আমাৰ মিঠা আচাৰ বনাবলৈ যিখিনি সামগ্ৰী লাগে মই সেইখিনি যোগাৰ কৰি লৈছোঁ। ইয়াত আছে, এইফালে আছে গৰম মছলা পাউডাৰ, ইয়াত আছে ৰেড চিলি পাউডাৰ, ভালে আছে লৈছোঁ। আজি আপোনালোকৰ কাৰণে নতুন ভিডিঅ', কেইবাদিনো ধৰি ভিডিঅ' দিয়া নাছিলোঁ কাৰণ মোৰ গাটো বেয়া আছিলে, সেইটো কাৰণে আজি লৈ আহিছোঁ আপোনালোকৰ কাৰণে ধুনীয়া ভিডিঅ', আপোনালোকে চাই থাকিব শেষলৈকে। চ' মই আজি বনাবলৈ লৈছোঁ বগৰীৰ মিঠা আচাৰ, মই কেনেদৰে বনাওঁ আপোনালোকে চাই থাকিবচোন। আমাৰ মিঠা আচাৰ বনাবলৈ যিখিনি সামগ্ৰী লাগে মই সেইখিনি যোগাৰ কৰি লৈছোঁ। ইয়াত আছে, এইফালে আছে গৰম মছলা পাউডাৰ, ইয়াত আছে ৰেড চিলি পাউডাৰ, আৰু ইয়াত আছে হালধি পাউডাৰ, আৰু এইফালে আছে হৈছে জিৰা, কালজিৰা, মেথি আৰু সৰিয়হ, আৰু এইফালে আছে শুকান জলকীয়া, এইফালে আছে তেজপাত, আৰু ইয়াত আছে লং ডালচেনি, আৰু এইফালে আছে গুড়, আধা বাতি গুড় লৈছোঁ, আৰু ইয়াত আছে আধা বাতি বগৰী, কমকৈ লৈছোঁ আপোনালোকক দেখাবৰ কাৰণে কমকৈ লৈছোঁ। আপোনালোকে সৰহকৈ বনাব বিচাৰিলে সৰহ মছলা দিব লাগিব, তেনেহ'লে ব'লক বনাওঁ, কেনেকৈ বনাওঁ আপোনালোকে চাই থাকিব শেষলৈকে ভিডিঅ'টো। প্ৰথমতে মই গেছটো অন কৰি কেৰাহীখন পাতি ল'লোঁ, কেৰাহীখন গৰম হ'বলৈ দি লওঁ। তাৰপিছতে তেল ঢালিছোঁ অকণমান, 3 চামুচ তেল দিছোঁ ইয়াত মই। তেলখিনি গৰম হৈ লওক, তাৰপিছতে এইখিনি মছলা, এতিয়া গোটা মছলাখিনি মই দি লওঁ, তাৰপিছতে বেলেগ মছলাখিনি দিম। ইয়াত দিছোঁ শুকান জলকীয়া আৰু তেজপাত। যিহেতু বগৰী কম সেইকাৰণে কম কমকৈ দিছোঁ। তাৰপিছতে ভাজি লোৱাৰ পিছতে তাৰপৰা মই বগৰীখিনি দি দিছোঁ। বগৰীখিনি লৰাই থাকিব লাগিব, তলত নহবা লাগি যাব। এনেদৰে লৰাই থাকিব লাগিব। তাৰপিছতে ইয়াত গৰম মছলাখিনি দি দিছোঁ, গৰম মছলা, ৰেড চিলি আৰু হালধিখিনি দি দিছোঁ মই। গৰম মছলা দিলে খাবলৈ টেষ্টি হয়, সেইকাৰণে মই দি দিছোঁ। এতিয়া নিমখ অলপ দিছোঁ, মিঠাৰ লগত নিমখ দিলে খাই ভাল লাগে, সেইকাৰণে মই দি দিছোঁ। এনেকৈ অলপ দেৰি লৰাই থাকিব লাগিব। যিহেতু বগৰীখিনি সিজিব লাগিব সেইকাৰণে লৰাই থাকিব লাগিব। আৰু মই এতিয়া গুড়খিনি দি দিছোঁ।
গুড়খিনি দিয়ার পিছত লয়াই থাকিব লাগিব। গ্যাস তো লো ফ্লেমত থৈছো মই। হৈছে আৰু বেছি সময় নাই আমাৰ বগৰী আচাৰ। বগৰীখিনি গোটা হৈ থাকিলে ভাঙি দিব লাগে, সেইকাৰণে মই দুই এটা ভাঙি দিছোঁ। কালাৰটো ধুনীয়া হৈছে চাওক। এনেদৰে লৰাই থাকিব লাগিব আৰু গুড়খিনি লিকটা হৈ থাকিলে ভাল। আৰু মই এনেদৰে ভাঙি থৈছোঁ। দেখিয়ে মানে খাওঁ খাওঁ লাগিছে আৰু দেখিবলৈও ধুনীয়া হৈছে, খাবলৈ বহুত টেষ্টি হ'ব। আপোনালোকেও বনাই চাব এবাৰ, বহুত টেষ্টি হয় খাবলৈ। আপোনালোকেও এবাৰ বনাই খাব। মই আৰু কমকৈ বনাই দেখুৱাইছোঁ আপোনালোকক, আপোনালোকে সৰহকৈ বনাব। আমাৰ হৈছে আৰু বেছি সময় নাই, এতিয়া গেছটো অফ কৰি দিছোঁ। চাচোন কিমান ধুনীয়া লাগিছে চাই। চাচোন ইমান ধুনীয়া লাগিছে। আৰু আপোনালোকে ভাতৰ লগতো খাব পাৰিব, ৰুটিৰ লগতো খাব পাৰিব, বটলত ভৰাই থৈ দিব বহুত দিনলৈকে খাবও পাৰিব, আৰু ফ্ৰিজতো থৈ দিব পাৰিব। যদিহে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।